Hello friends, আপোনাৰ সবকে ওয়ান সেকেন্ড নোট ইজ আর্টিস্ট নেটওয়ার্ক টিম ওয়েলকাম কৰি আছে আৰু আজি একজন বৰা কমেন্ট সেকশন যে ট্ৰাকছ ঝাৰিবলৈ লগা ভিডিঅ' এটা বনাবি কবৰা আমাৰ আজি তো বনাই আছে আৰু মোৰ সাবজেক্টটো আলকহল আছে এইটো আমি আলকহল পেষ্ট ক'ব হলিবি এইটো লাও মডেল ইটস ভেৰি মাছ এপ্লিকেবল ইন এপ্লিকেবল বট ইন ট্ৰাকছ এণ্ড আলকহল চ' লেটছ ষ্টাৰ্ট আমাৰ কেতিয়া এইটো আলকহল কণ্ট্ৰল কৰিব নাপাৰা হৈ যায় ঘুমটি খাব গ'লেবি পিচি খাই দিয়ে আৰু যদি সদায় খাই থাকে তো ইনাৰ কৰিলেতো এটা প্ৰব্লেম ফেচ কৰে আৰু এইটো প্ৰব্লেমটো কৰ্ডি ফেচ কৰিব হোম ডে ৰিলেশ্যনশ্বিপ আৰু ৱৰ্ক প্লেচ আমাৰ নিজে নিজে লগা কাম কৰা জেগাতে আৰু এইটো আউট অফ কণ্ট্ৰল ইউজাৰ্ছ কাৰণে এ ইউ টি আলকহল ইউজ ডিছঅৰ্ডাৰ এনেকুৱা কয় আৰু কেতিয়া আমাৰ মূতটো নাখাব মূতটো ছাড়িব এইটো এটা চিনড্ৰম ডেভেলপ কৰিব আৰু এইটো চিনড্ৰমকে আলকহল উইথড্ৰৱল চিনড্ৰম এনেকুৱা কয় আৰু এইটো চিনড্ৰমটো কোন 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 ৰিকমেণ্ডেড এমাউণ্ট অফ আলকহল পৰা পিচি খায় এইটো পৰা এক্সপিৰিয়েঞ্চ কৰিব আৰু এইটো ৰিকমেণ্ডেড এমাউণ্টটো কিমান আছে বুলিতো টু ড্ৰিংক এটে ফৰ মেন আৰু ওৱান ড্ৰিংক ফৰ ৱিমেন এটে এনেকুৱা আছে তো এইটো আমাৰ ৰিকমেণ্ডেড এমাউণ্টটো মেইনটেইন কৰিব পাৰিছে বুলিতো মলা খাওঁতে বেছি বেনিফিট আছে হ'লে বেছি খাইছে বুলিতো আৰু এইটো আৰু অপজিট এফেক্ট থাকে তো আমাৰ কেতিয়া মোটো খাব মই লগা চাৰ্টেন এৰিয়া ডিমাক চাৰ্টেন এৰিয়াটো কাম কমটি কাম নকৰা হৈ যায় আৰু এইটো পৰা আমাৰ লগা ভাৱনা আৰু আমাৰ লগা মাজৰ মুভমেণ্টটো শ্ল' ডাউন কৰে আৰু কেতিয়া আমাৰ লগা ডিমাকটো আমাৰ পৰা মোটোটো নাখাওঁ হৈ যাব আমাৰ লগা ডিমাকটো আলকহল নাপাওঁ হৈ যাব তাৰ আলকহল পৰা আমাৰ লগা বডিটি কি কৰি আছে এইটো লগা একদম অপজিটে ৰিয়েক্ট কৰিব আৰু এইটো ৰিয়েকশ্যন এইটো চিনড্ৰমখনটো এইটো আলকহল উইথড্ৰৱল চিনড্ৰম আছে আৰু এইটো কাৰণটো উইদিন ফিউ আৱাৰ্ছ অৰ এনে এক টু টেন পিজিতে আহিব পাৰে আৰু এইটো চিনড্ৰমখন কি কি আছে বুলিতো হাত কাঁপে আৰু বাচিনা ওলাই চুৱেট চুৱেটিং কৰে আৰু হেডেক মাদা পিকা এইটো কাৰণ আৰু এইটো কাৰণটো ইউজুৱেলি ফৰ্টি মোটো ছাৰি কিনা ফৰ্টি এইট আৱাৰ্ছ বিটুইন দে এইটো কাৰণ ওলাব আৰু এতিয়া আমাৰ মূৰটো ডিমাকটো আলকহল সূতাই পা থকাটো এতিয়া আমাৰ কি ক'ব মূৰটোতো নাখাওঁ হৈছে মোৰ লগত ডিমাকটো আলকহল নাপাওঁ হৈ যাইছে তো তাৰ এইটো লগত চেঞ্জেছকে এডজাষ্টমেণ্ট কৰে দে মোৰ লগত ব্ৰেইনটো আমাৰ কাৰণে কি ক'ব আনপ্লিজেণ্ট চিনড্ৰমছখন ওলাব আৰু এইটো কি কি আছে বুলিতো কিবা এটা পৰা নুবুজাৰ নিচিনা আৰু একদম চিন্তা কৰে আৰু চুটুমুটু দেৱী পাত পাত কোচাও হৈ যায় আৰু সোমাবলৈ নাপাৰে তো এইটো কাৰণটো অলপ দিনটো থাকিব আৰু কোনোবাটো নোচিয়া এণ্ড ভমিটিং এইটো এক্সপিৰিয়েঞ্চ কৰিব আৰু লাইট টিভি পঢ়িবলৈ নাপাৰে আৰু চাউণ্ড টিভি শুনিব নাপাৰে আৰু একদম কনফিউজ হৈ যায় তো এইটো কাৰণটো মোটি চাৰি কিনে এইটো কাৰণ বি টুৱেণ্টি ফ'ৰ টু ফৰ্টি এইট আৱাৰ্ছ বিটুইন দি এইটো কাৰণ বি ওলাব আৰু কোনখন মোটো একদম হেভি বৰকাই খায় হেভি ড্ৰিংকাৰ্ছ কাৰণ কালা উইথড্ৰৱলটো লাইফ থ্ৰেটেনিং বি হ'ব পাৰে আৰু এইটো কাৰণে কি কি আছে বুলিতো হাই ব্লাড প্ৰেছাৰ হ'ব আৰু আপোনাৰ হাৰ্ট ৰেটটো একদম ইনক্ৰিজ হৈ যাব শ্বাস ল'বলৈ হ'লেও টোপ পাব আৰু হেলুচিনেট কৰিব তো এনেকুৱা উইথড্ৰৱল কাৰণ ফেচ কৰিছে বুলিতো আমাৰ টাইম ৱেষ্ট নকৰিব লাগে ষ্ট্ৰেট ডক্টৰৰ লগতে যাই কিনে এইটো কনচাল্ট কৰিব লাগে আৰু এক্সপাৰ্ট কাৰণবোৰ কয় আপোনাৰ কেতিয়া মূৰটো ছাৰিব এইটো জানে প্ৰফেচনেল হেল্প ল'বি এনেকুৱা কয় এইটো কেলে ল'বি কৰিলেতো এইটো ড্ৰাগছ দিবি উইথড্ৰৱল থাকে আলকহল দিবি ছাৰ দি উইথড্ৰৱলটো থাকে আৰু এইটো দুইটা কম্পেয়াৰ কৰিছোঁ বুলিতো ড্ৰাগছটোহে অলপ কাঢ়াৱালা হ'ব আলকহলে অলপ মাইল্ড হ'ব হ'লেও ড্ৰাগছ দিব উইথড্ৰৱল কিমান কাঢ়া হ'লেবি মানুহ মৰিবলৈ চান্সেছ ইমান নাই হ'লেও আলকহল দিয়েতো মানুহ মৰিবলৈ চান্সেছ আছে আৰু এইটো উইথড্ৰৱলটো তিনিটা কেটেগৰীতে আহিব একটাতো মাইল্ড একটাতো মডৰেট আৰু একটাতো ছিভিয়াৰ তো এইটো মানুহ মৰি অহাটো এইটো ছিভিয়াৰ দি মৰিব তো আমাৰ কাৰণে কেনেকুৱা ষ্টেপটো ল'ব লাগে হাউ
are we going to take the first step koledo number 1.2 moi mutu khamona se I'm an alcoholic to kile ami mutu khaya se why kile ami mutu khaya se it la reason do abnar bisaribi number 1 second to set a drinking goal drinking goal like the set koribi aro idu kinega koribo koledo And from your usual dose, tindi abuna chodi pasta nole do choi da drink kai sa gule do tadi bor half drink kumdi kuri dibi aro ina abuna idu half kumdi kuri do 2 din nole do 3 din jabi aro after 2 days or 3 days maximum 3 days ragibi idu biji da aro half ekta reduce kuribo to inega inega na chai gina 2 ta drink level de anegina अबने अदो टू द ट्रेन तो ओलो प्रोलोंग करबे इने एक हप्ता नले तो मैक्सिमम टू हप्ता रागिबे इना ओना मुतो दो स्टॉप करसे बोले दो अमागन इदु सिवियर दे चाबोले चांसेस इमन नाय और थर्ड पॉइंट तो अबनला इंटेंशन अबने द अबने मुतो की लिखा है रीजन दो आई विल फाइंड आउट होइसे और अबने ट्रेनिंग कॉल दे भी सेट करसे तो इत्या फैमिली कान लगोदे যদি মাকে বাঁচা আছে বলে তো মাকে বাঁচানো শেয়ার করবি আর কোনোবা চাউন চুকুরি আছে বলে তো বাবা আমাকে নলে পাই ককাই পুইনি তিরিগান লগতে শেয়ার করবি তো আপনার ফ্যামিলির লগত শেয়ার করি না ফ্যামিলির লগত সাপোর্টটো পাইছে বলে তো আপনার লগত রিকভারি প্রোগ্রামটো 50% হয়ে যাইছে আর এইটো প্রোগ্রাম করার টাইমতে এনে আপনার কোনোবা বস্তি দিয়া নলে টাউন বা টুর বা থাকে আছে এনেকা হয়েছে বলে তো এনে সব সব মানুহ আইডেন্টিফাই আর ডক্টৰ ডক্টৰ এটা আইডেন্টিফাই কৰি ৰাখিবি আপোনাৰ লগত কৰবৰ নিয়েৰেষ্ট ডক্টৰ হু হেভ এন এক্সপিৰিয়েন্স ইন ট্ৰিটিং আলকহলিকছ এইটো এটা আইডেণ্টিফাই কৰিবি আপোনাৰ লগত কৰবৰ ও য'ত ডক্টৰ পুঞ্জিবলৈ কিমান পইচা লাগে ট্ৰিটমেণ্ট দি কিমান পইচা যাব এইটো একটা এটা তাৰিকা কৰি কিনা ইন কেছ কিবা হৈছে বুলি এইটো ৰেডি কৰিবি আৰু এইটো পইচা কান দিবি অলৰেডি ৰেডি কৰি ৰাখিবি আৰু লাষ্ট পইণ্টটো আপনার ইদু প্রোগ্রাম করা জানতে মুতো গন্ধ কর দেহে খাবি আর মাগি লাগা হাত নলে তো পাচা লাগা হাত পড়ব না তার আগে কন্ট্রোল করে মহল টস দি সেগুলি তো এদু বেশি ভাল আর আপনার কোনো কোথাও কর্ডি না খাই না সাথে লগতে বেশি খাই থাকে এনেকা খুব খুব জয়েন দিয়ে যাই না খাই থাকে বলে তো আপনার লাগা সাথে কান্ট্রোলবি অ্যাডভান্স পর খুঁজে দিবি আমি এনেকা এনেকা আছে এনে মুতো ইনা ছাড়ে বলে খুশি করব তো আমি কালি বড় নাহিব দে এনেকা কই দিছি বলে তো আপনার লা সাজি কান পাবে আপনাকে ডিস্টার্ব ন করব এটা বড় সাজি কান লও দিবে সিধা সিধি কব লাগে আর ইদু প্রোগ্রাম করা গান্দে পাহাড়ি বেশি নে যাবে নেক্সট ইনে 3 মান্থস নিছনা দো কোর্টি বড়াহি ইদু প্রোগ্রাম করছে বলে তো ইদু বড় আমার গান কি কব ভিতর বল দো সিভিয়ার দে যাব যাব নেতে either mild or moderate de thakibo aro itu thaki sabule to apnar life threatening to nohoy dokan do itu pura itu ando amar party pura holibe manage korbo pare aro kono ba enewa korbole tikter lage hoile to ene timapuri civil hospital de aro ngo wal logode ost oral substitution therapy hoina ekta program chuli ase tadi enroll korlibe beshi beshi bhal ase to itu তারিখাতো ইটস স্পট এপ্লিকেবল ফর ড্রাগস আর অ্যালকোহল নিমিতে আর আমার ফিজিক্যাল পেন খাওয়া যেটু খুব 7 days টু 15 days বিটুইন টু হারাই যাব হলিবি সাইকোলজিক্যাল ডিপেন্ডেন্সি তো এটা তো ফর দ্য রেস্ট অফ আওয়ার লাইফ থাকিব এটার আমার সাইকোলজি ডিপেন্ডেন্সি তো কিনে কোন কোপ করব কিনে করলে পাল হব এগুলো তারিবে আলাদ এপিসোডে কথা করব আর আজ কিমান লাষ্ট তাক চাইছে আপোনাক বেছি খুচি জানাই দি আছে আৰু আপোনাৰ যদি এইটো চেনেলটো নতুন আছে বুলিতো ছাবস্ক্ৰাইব কৰিবি আৰু সাথে লগতে বি শ্বেয়াৰ কৰি দিবি আৰু আমাৰ নেক্সট এপিছড তেল লোক নকৰা তাক টিল দেন বাই বাই